ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ এই পাঠটোৰ বিষয়ে অলপমান আলোচনা কৰি দিম এই পাঠটোৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি ইতিমধ্যে যি পাই আহিছোঁ ত্ৰিকোণমিতিৰ পৰিচয় সেইখিনি কথা আমি অলপমান জানি থৈ দিবই লাগিব আমি ত্ৰিকোণমিতিৰ পৰিচয়ত ত্ৰিকোণমিতিৰ অনুপাত ছটা পাইছিলোঁ তিনিটা চাইন কচাইন টেন যেন বা ছাইন ক টেন আৰু বাকী তিনিটা হ'ল ইহঁতৰ ৰেচিপ্ৰকেল ক চেক চেক আৰু কট তাৰ লগতে আমি আৰু এটা বস্তু পাইছিলোঁ যে টেবুলখন তাৰমানে এই যে চাইনৰ অনুপাতকেইটা আছে এই অনুপাতকেইটাৰ কিছুমান বিশেষ বিশেষ ডিগ্ৰী জিৰ' ডিগ্ৰী থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী এই ডিগ্ৰীবিলাকৰ ভেলুবিলাকো আমি ইতিমধ্যে পাই আহিছোঁ আমি এতিয়া এই দুটা বস্তু ব্যৱহাৰ কৰি পেলাই ত্ৰিকূণমিত্তিক পৰিচয় পাঠটোৰ কথা আলোচনা কৰিম ত্ৰিকোণমিতিৰ পাঠটোত আলোচনা কৰিব যাওঁতে দুটা কথা মন কৰিবা প্ৰথম কথা ইয়াত আছে যে তোমালোকে কিতাপখনতে চাবা উঠন কোণ আৰু পতন কোণ এই দুটা খুব ইম্পৰ্টেণ্ট বস্তু এতিয়া এই যে ত্ৰিকোণমিতিৰ আমি প্ৰয়োগ যে কৰিম এই প্ৰয়োগটো সাধাৰণতে কিহত কৰা যায় এইটো প্ৰয়োগটো সাধাৰণতে কৰা যায় ওখ স্তম্ভ বা ওখ গছ বা এটা এ এডাল গছৰ পাদবিন্দুৰ পৰা মানে গুড়িৰ পৰা এজন মানুহ থিয় হৈ থকালৈকে যিটো দূৰত্ব এই ধৰণৰ দূৰত্ববিলাক নিৰ্ণয় কৰাৰ ক্ষেত্ৰত আমি এইবিলাক ব্যৱহাৰ কৰিম এতিয়া ধৰা কথাটো হৈছে যে বোলে এটা বিল্ডিঙৰ শিখৰ বা একদম ওপৰত দূৰত ওপৰৰ পৰা একদম মাটিৰ পৰা বিন্দ বিল্ডিং এটাৰ ওপৰলৈ দূৰত্ব কিমান সেইটো জুখিব লাগে সেইটো জুখিবৰ কাৰণে আমি কি কৰিব পাৰোঁ ধৰা সাধাৰণতে আমি আৰু কি কৰিব লাগিব সাধাৰণ যিটো হিচাপ আমি বিল্ডিঙৰ ওপৰত যাব লাগিব তাৰ পৰা এডাল ৰছী পেলাই দিব লাগিব ৰছীডাল একদম মাটিলৈকে আহিব হয়নে তাৰপিছত ৰছীডাল আমি জুখিব লাগিব স্কিলৰ সহায়ত তেনেকৈ আমি আগতে হয়তো এনেকৈ উলিয়াইছিলে কিন্তু বৰ্তমান যিহেতু ত্ৰিকোণমিতি আমি শিকিলোঁ গতিকে সেই পদ্ধতিমতে আৰু এতিয়া আমি কোনো উচ্চতা জুখিবলৈ নাযাওঁ বা এখন দলং এখনৰ ওপৰত কি নদী এখনৰ ওপৰত দলং আছে সেই নদীখনৰ ব্ৰেথটো উইটটো বা বহলটো কিমান বহল ইটো পাৰৰ পৰা সিটো পাৰলৈ সেইবিলাক সাধাৰণভাৱে জোখাটো ইমান সঠিক নহ'ব গতিকে এই ধৰণৰ সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে ত্ৰিকোণমেতিৰ প্ৰয়োগ কৰা হয় ইয়াতে আমি তোমালোকৰ অনুশীলনী নম্বৰ নাইন পইণ্ট ওৱান বা এইটোৱে অনুশীলনী এইটোৱে আমি কথা আৰম্ভ কৰিম ইয়াত প্ৰথম যিটো প্ৰশ্ন আছে প্ৰশ্নটো কৈছে যে ভূমিলৈ এটা উলম্ব খুঁটিৰ শীৰ্ষৰ পৰা টানকৈ টনা আৰু বন্ধা এডাল বিছ মিটাৰ দীঘল ৰছীৰ ওপৰত এজন চাৰ্কাছ কৌশলী বগাই আছে ৰছীডালে ভূমি সমতাৰ লগত উৎপন্ন কৰা কোনটো থাৰ্টি ডিগ্ৰী হ'লে খুটিটোৰ উচ্চতা নিৰ্ণয় কৰা এইটো হ'ল প্ৰশ্ন এই প্ৰশ্নটো প্ৰথম কথা হৈছে ত্ৰিকোণমিত্তিক পৰিচয় এই ধৰণৰ প্ৰশ্ন হাইট ডিষ্টেঞ্চ এইবিলাক উলিয়াব লগা হ'লে প্ৰথমতে কি ক'ব লাগিব আমি যিটো প্ৰশ্ন দিয়া থাকে প্ৰশ্নটোৰ এটা চিত্ৰাংকন কৰি ল'ব লাগিব ভিজুৱেলাইজ কৰি ল'ব লাগিব কাৰণ চিত্ৰটো যদি আমি চকুত যদি আমি চিত্ৰটো উলিয়াই ল'ব পাৰোঁ নহয় তাৰপৰা চিত্ৰটো আঁকি ল'ব পাৰোঁ বা আমি যদি চিত্ৰটো ভাবি ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ উত্তৰটো উলিয়াবলৈ সুবিধা হ'ব ইয়াত চোৱা মই চিত্ৰটো আঁকি লৈছোঁ ইয়াত মই এ বি উচ্চতা লৈছোঁ সেই খুটিটোৰ আৰু এই বিন্দুৰ পৰা একদম শীৰ্ষ হয়তো ভূমিৰ এটা বিন্দু চিলৈকে এডাল দীঘল ৰছী টানকৈ বান্ধি থোৱা আছে আৰু আমাক কৈছে যে ৰছীডালৰ দৈৰ্ঘ হৈছে বিছ মিটাৰ আৰু ইয়াত এই যিটো পইণ্ট এই বিন্দুটোৰ পৰা খুঁটিডালৰ পাদ বিন্দু ডেট মিনছ বি এই যিটো দূৰত্ব এইটো ভূমি ক্ষমতা বুলিও কোৱা হয় নামাকৰণ কৰা হয় ভূমি ক্ষমতা এই যিটো দূৰত্ব মানে ভূমি যিটো এই দূৰত্বটো হ'ল বি চি আমাক কি কৈছে আমাক কৈছে এই বি উলিয়াবলৈ দিছে আমাক এই দূৰত্ব দিয়া নাই আমি কি চাম এতিয়া বাৰু কিন্তু এই পইণ্টটোৰ পৰা এই শীৰ্ষ বিন্দুলৈ এই কোনটো ত্ৰিছ ডিগ্ৰী বুলি কৈছে আমাক গতিকে প্ৰথমতে চিত্ৰটো চাই পেলাই কি কি বস্তু আছে চাই লোৱা ইয়াত চোৱা এটা কোন আছে থাৰ্টি ডিগ্ৰী আৰু ত্ৰিভুজটো যাই দেখিছে তোমালোকে এটা সমগ্ৰ ত্ৰিভুজ গতিকে এইটো থাৰ্টি ডিগ্ৰী আৰু এইডাল অতিভূজ এ চি আমাৰ আছে এ চি আছে আৰু এংগেলটো আছে উলিয়াব লাগে এ ভি তাৰমানে এই কোনটো সাপেক্ষে এইডাল কি হ'ব পাৰ পেণ্টিকুলাৰ এইটো হ'ব হাইপটেনিয়াছ এতিয়া আমাৰ কি আছে থাৰ্টি ডিগ্ৰী কোন সাপেক্ষে আমাৰ পাৰপেণ্টিকুলাৰ আছে আৰু হাইপ'টেনিয়াছ আছে হয়নে এতিয়া হাইপ'টেনিয়াছ আৰু পাৰপেণ্ডিকুলাৰ থাকিলে তোমালোকে মনত পেলাব লাগিব যে কোনটো ত্ৰিকোণমেটিক অনুপাত ব্যৱহাৰ হ'ব আৰু আমি জানো যে পাৰপেণ্ডিকুলাৰ আৰু হাইপ'টেনিয়াছ যদি থাকে তেতিয়াহ'লে আমি চাইন এংগেলটো উলিয়াব লাগিব চাইন ত্ৰিকোণমেটিক অনুপাতটো ইউজ কৰিব লাগিব মই এনেকৈ লিখি লৈছোঁ এ বি উচ্চতা এ চি টুৱেণ্টিমিটাৰ ইজ গিভেন এ চি বি থাৰ্টি ডিগ্ৰী চাইন থাৰ্টি ডিগ্ৰী মানে হৈছে পি বাই এইচ হাইফ এছ পি মানে লম্ব' এ বি এইচ মানে এ চি আমি লিখি ল'লোঁ অনুপাতটো লিখি লৈ থাৰ্টি ডিগ্ৰী মানে চাইন থাৰ্টি ডিগ্ৰী মান আমি ইতিমধ্যে গম পাওঁ হাফ এ বি উলিয়াব লাগে ৰাখি থলোঁ আৰু এ চিৰ মানটো হ'ল টুৱেণ্টি টুৱেণ্টি মিটাৰ দিয়া আছে আমি মিটাৰটো শেষত লিখিম তাৰপিছত আমি ক্ৰছ মাল্টিপ্লাই কৰি লৈছোঁ আৰু এইট টুৱেণ্টি টু এলে গুচি গ'ল টুৱেণ্টি ইন টু ওৱান টুৱেণ্টি বাই টু ইকুৱেল টু এ বি এইটো কেলকুলেশ্যন কৰি কি পালোঁ এ বি ইজ ইকুৱেল টু টেন মালোঁ তাৰমানে আমাৰ যিটো উচ্চতা উলিয়াব দিছিলে খুটিটোৰ উচ্চতা হ'ব টেন মিটাৰ গতিকে এইটো এটা কথা হ'ল আমাৰ আৰু এটা মই তোমাক দেখুৱাই দিছোঁ খুব কমন প্ৰশ্নটো কুৱেশ্যন নাম্বাৰ টুত এটা প্ৰশ্ন আছে চাবা এইটো প্ৰায় আহি থাকে দেই ধুমুহাৰ ফলত এজোপা গছ ভাঙিলে আৰু ভঙা অংশটো ভাজ খাই গছজোপাৰ মূৰটোৱে ভূমি স্পৰ্শ কৰি তাৰ লগত ত্ৰিছ ডিগ্ৰী কোন উৎপন্ন কৰে গছজোপাৰ পাতবিন্দু মানে গুড়িটো আৰু ভূমিক স্পৰ্শ কৰি থকা মূৰটোৰ বিন্দুৰ মাজৰ দূৰত্ব আঠ মিটাৰ গছজোপাৰ উচ্চতা উলিয়াব লাগে মই চিত্ৰটো আঁকি ল'ম তোমালোকে চোৱা এইটো চিত্ৰ ইয়াত মই দুটা পাৰ্ট দেখুৱাইছোঁ এ ডেছ বি গছজোপাৰ সেইখিনি অংশ যিখিনি অংশ ভাঙি মাটিৰ লগত পৰি আছে চোৱা এইটো মাটিত এই বিন্দুত এই এ ডেছ মূৰটো গৈ পেলাই এই বিন্দুত পৰিছে তাৰমানে এইখিনিতে বি বি বিন্দুটোত ভাঙিছে বি এ ডেজ তাৰমানে ভাঙি পেলাই মূৰটো আহি মাটিত পৰিছে আৰু চি চিটো হৈছে গছজোপাৰ গুৰিটো আৰু এই সম এই ভূমিত চি চি বিন্দুৰ পৰা আগটো যে আহি পেলাই মাটিত পৰিছে এইখিনিৰ মাজৰ দূৰত্ব আমাক কৈছে এইট মিটাৰ আৰু এই যিটো এংকেল হৈছে সেই কোনটো হৈছে ত্ৰিছ ডিগ্ৰী আমাক দিয়া আছে গতিকে চিত্ৰটো মই আঁকি ল'লোঁ চিত্ৰটো খুব জৰুৰী কথা চিত্ৰটো আঁকিবই লাগিব সেইকাৰণে লিখিছোঁ মই চিত্ৰত এ ডেছ চি গছজোপাৰ উচ্চতা বুলি ধৰি লোৱা হৈছে এ ডেছ বি ইজিকুৱেল টু এ বি চোৱা মই লিখি লৈছোঁ তাৰমানে একেখিনি বস্তু গছৰ ভাঙা ভঙা অংশ আৰু এ চি এইট মিটাৰ প্ৰদত্ত দিয়া আছে আৰু এংগেল ইজিকুৱেল টু থাৰ্টি ডিগ্ৰী এতিয়া আমাক লাগে গছজোপাৰ উচ্চতা কি কি আছে চোৱা আমি ত্ৰিভুজটো পাই ত্ৰিভুজটো পালোঁ সমগুণ ত্ৰিভুজ প্ৰত্যেক ক্ষেত্ৰত সমগন ত্ৰিভুজেই হ'ব সেইটো কথা তোমালোকে মনত ৰাখিব লাগিব তাৰপিছত ইয়াত আমাৰ আছে কি কি এংগেলটো আছে ভূমি আছে হাইপ'টেনিয়াছ নাই আমাৰ ভূমি আছে হাইপটেনিয়াছ নাই আমাক লাগে কিন্তু বিচি গতিকে হাইপেটনেজৰ কথা আমি চিন্তা নকৰোঁ গতিকে লাগে লম্ব আছে ভূমি আৰু এংগেল থাৰ্টি ডিগ্ৰী গতিকে ভূমি আছে লম্ব লাগে তাৰমানে পি বাই বি আমি টেন যিটো অনুপাত সেইটো ব্যৱহাৰ কৰিব পাৰোঁ গতিকে এই কোনটোৰ যদি মই টেন অনুপাতটো লওঁ তেনেহ'লে লম্ব বাই ভূমি লম্ব বাই ভূমি বি চি বাই এ চি টেন থাৰ্টি ডিগ্ৰী ভেলুটো আমি জানো ওৱান বাই ৰুট থ্ৰী এ চিৰ ভূমিটো মানটো দিয়া আছে এইট বি চি বাই এইট ক্ৰছ মাল্টিপ্লাই কৰি দিলোঁ বি চি ই জুকুৱেল টু এইট বাই ৰুট থ্ৰী এতিয়া আমি কি কৰিম আমাক কৈছে গছজোপাৰ উচ্চতা লাগে আমি বি চি পাই গ'লোঁ আমাক এতিয়া এই পাৰ্টটো লাগে এই পাৰ্ট মানে এই পাৰ্টটো লাগে আল্টিমেটলি আৰু এ বি উলিয়াবলৈ হ'লে আমি সমকোণি ত্ৰিভুজৰ পায়ঠগুৰাজৰ সূত্ৰ ইউজ কৰিব পাৰোঁ গতিকে এ বি কেনেকৈ উলিয়াম ফৰ্মুলা তোমালোকে ইতিমধ্যে জানা বি চি স্কোৱাৰ প্লাছ এ চি স্কুৱেৰ চ' মানখিনি বহুৱাই দিলোঁ মই বি চিৰ মান এইট বাই ৰুট থ্ৰী ছিক্সটি ফ'ৰ বাই থ্ৰী প্লাছ ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ কমন ল'লোঁ আল্টিমেটলি এইখিনি আমি কেলকুলেশ্যন কৰাৰ পিছত কি পালোঁ এইট ছিক্সটি ফ'ৰ আছে বৰগংগুজনৰ বাহিৰতে গ'লে এইট হ'ব আৰু এইখিনি হ'ব টু বাই ৰুট থ্ৰী এইটো পালোঁ আন দুবিৰ মানটো পালোঁ ছিক্সটিন বাই ৰুট থ্ৰী এতিয়া আমি এ বিও পালোঁ বি চিও পালোঁ হয়নে গছজোপাৰ উচ্চতা উলিয়াবলৈ হ'লে আমাক কি লাগিব এই দুডোখৰ যোগ কৰিব লাগিব তাৰমানে আমি কি কি যোগ কৰিম চোৱা এ বি প্লাছ বি চি যোগ কৰি দিম দুইটাৰ মান বহুৱাই দিলোঁ ৰুট থ্ৰী লহাগো পালোঁ ওপৰত ছিক্সটিন প্লাছ এইট টুৱেণ্টি ফ'ৰ হ'ব টুৱেণ্টি ফ'ৰক মই এইট ইন্টু থ্ৰী ব্ৰেক কৰিব পাৰোঁ এনেকৈ হয় নাই তাৰপিছত ৰুট থ্ৰীৰ লগতে ৰুট থ্ৰী এটা কেঞ্চেল কৰি দিলোঁ থাকিলে কি এইট ইণ্টু ৰুট থ্ৰী মিটাৰ গতিকে গছজোপাৰ ওচৰত আমি কি পালোঁ এইট ৰুট থ্ৰী মিটাৰ আমি ইচ্ছা কৰিলে ৰুট থ্ৰী মানটো বঢ়াই দিব পাৰোঁ ওৱান পইণ্ট চেভেন থ্ৰী এনেকুৱা কিবা এটা আছিলে গঢ়ি পেলাই আমি উত্তৰটো উলিয়াব পাৰোঁ কিন্তু ইমানলৈকে ৰাখি থ'লেও কোনো অসুবিধা নাই তোমালোকে এইটো নকৰিলেও হৈ যাব ইয়ালৈকে কৰা কোনো কথা নাই গতিকে আমি এই দুটা মই কৰি দিলোঁ তোমালোকে আৰু মই তোমালোকক দুই এটা কৰাই দিম তোমালোকে নিজেও অলপমান চেষ্টা এটা কৰিছোৱা মই তোমালোকক হোমৱৰ্ক দিম হোমৱৰ্ককেইটা কৰি দিবা আৰু কিবা যদি নুবুজা কথাবিলাক জনাবা অলপ ৰেচপঞ্চ কৰিবা তোমালোকে তোমালোকৰ ৰেচপন্সটো খুব কম আহে থেংক ইউ